सुंदर गान एटी शूटिंग आम उदयमन गायिका बर्णाली चुटिया मोर विकास बरवा गानी अपना सम्पादना जो मजे आगे बढ़िया गान धुनिया गान तो बर्णाली मोर भंटी निचि इफाले आमार विजित बरपात्र गान तो बहुत धुनिया सावेचालना মই ভাবো খুব ভাল হ'ব আৰু দৰ্শকে বহুত ভাল বুলি ভাল পাব ধন্যবাদ শীঘ্ৰে আপোনালোকৰ মাজলৈ আহিছে গেটে এ চিঙা গৰু গাড়ীত উঠিছে দেই খুব মম লগা ভণ্টি সম্প্ৰীতি আজি গীতটোত মুখ্য চৰিত্ৰত ৰূপায়ণ কৰিছে কেনেকুৱা লাগিছে আজি আমাৰ লগত কাম কৰি বহুত ভাল লাগিছে আৰু গানটো গানটো বহুত ভাল লাগিছে বৰ্ণালী বাৰ ভইচটো বহুত ধুনীয়া হয় বাৰু ৰাইজে আকৌ ল'ব বুলি বিশ্বাস নে আশা থাকিল সকলোৱে যাতে আদৰি লয় গানটো ঠিক আছে আমাৰ কাম চলি আছে চাও এই যে ব্যস্ত যাম ফিফটি ফিফটি ফাইভ মানৰ পৰা দি দিয়া মই পিছত সেইফালে আঁতৰিব লাগিব এয়া আমাৰ প্ৰডিউচাৰ বৰ্ণালী দেউতাক কেনেকুৱা লাগিছে অনুভৱ কওকচোন আপোনাৰ অনুভৱটো আজি ভাল লাগিছে বহুত পুৰণা বাকী কামটোৰ বিষয়ে কি কয় ছোৱালী গানৰ বিষয়ে বা আমাৰ গোটেই টেকনিকেল মানুহখিনিৰ বিষয়ে তাকে হয় আমাৰ লগত আজি গানটোৰ মুখ্য চৰিত্ৰত আছে বিজিত নমস্কাৰ সকলোৱে মৰমৰ এটা ল'ৰা দেখিলেও মৰম লগা আজি কেনেকুৱা লাগিছে আমাৰ লগত কাম কৰি চকলেট বয় খুব ভাল অভিজ্ঞতা নতুন টীম নতুন মানুহ সকলো আৰু চাওৱে যে খুব ধুনীয়াকৈ ডাইৰেকশ্যন কৰি আছে আৰু ইতিমধ্যে আমি খুব ধুনীয়া এটা লোকেশ্যনত আছোঁ আমি দেখিছোঁ সকলোফালে ধাননি ধাননি আৰু বহুত পুৰণি বস্তু এটা আজি দেখা পালোঁ গৰু গাড়ী যিটো আমি সৰুতে দেখিছিলোঁ এতিয়া আজি গানটো ওলাব আপোনালোকে দেখিবলৈ পাব ভিডিঅ'টো অতি সোনকালে আহি আছে খুব এটা মৰম লগা ভিডিঅ' হ'ব আমাৰ শ্বট আধা আধি এতিয়া সম্পূৰ্ণ হৈছে আৰু বৰ্ণালীয়ে খুব ধুনীয়াকৈ কণ্ঠদান কৰিছে গীতটিত সকলোৱে গীতটি আদৰি ল'ব তাকে আশা কৰিছোঁ ধন্যবাদ বাকী ছিংগাৰ অডিত উঠে মাৰ্চিডিজত উঠে আমাৰ ছিংগাৰে গৰু গাড়ীত উঠিছে কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে ডিঅপি নকয় আৰু দেই ডিঅপি বুলি কেনেকুৱা মানে ভালেই লাগিছে ঠাণ্ডাত গৰম তাতে ধাননি ৰবাব টেঙা আছে এতিয়ালৈকে খাবলৈ পোৱা নাই বাৰু চব চাইকেল টাইকেল গাড়ী চাড়ী চব উঠাব লাগিব
একদম এ ফোর সাইজৰ পেপাৰতে মই বগা আছিলোঁ, ব্লেক পেনৰ চিয়াহিদৈ মই কোলা হৈ গ'লো। গাড়ী ৰঙৰ মই বগা আছিলো আৰু গাড়ী টায়াৰ মই কোলা হৈ গ'লো। ভাল লাগিছে মানে আমি গোটেইখিনি আগৰ পৰাই চিনাকি, সেইটো কাৰণে বেছি ভাল লাগিছে। লগে ভাগে কাম কৰিলে ভাল লাগে ন, বহুত বহুত ভাল লাগিছে। সুপ্ৰিয়া তাই ডান্সখিনি কোৰিঅগ্ৰাফ কৰিছে, সুপ্ৰিয়া কেনেকুৱা লাগিছে? একদম মজা মজা না? তো তাই বহুত ব্যস্ততার মাজত আমার লগত উপস্থিত হয়েছে। তাই কলেজের ইউনিফর্মতে আহিছে, কলেজও কৰি আছে, চাকরি কৰি আছে, মালামাল মানুহ, মালামাল মানুহ। ইমান ইজ্জত নিদিব? নাই দিয়া, নাই দিয়া, ইজ্জত নাই দিয়া, ইজ্জত নাই রে, বেইজ্জত কৰি। কেনেকুৱা লাগিছে? ভাল লাগিছে। ঠিক আছে, তো আমার লগত মমো ককাই আছে শিবসাগৰৰ পৰা, আৰু দুখে ভাগৰে তেওঁ আহিছে এখন চিনেমাৰ কাম কৰি বাহিৰে বাহিৰে আমাৰ ইয়ালৈ আহিছে। কেনেকুৱা লাগিছে কামটো? কি নাই, ভালেই লাগিছে, ভাল লাগিছে। ঠিক আছে, আমাৰ লগত আছে নৱ। নমস্কাৰ। নৱ পৰিচয়টো বৰ্তমান নিদিওঁ, তো নৱ আমাৰ এজন শুভাকাংক্ষী, এই গীতটোৰ শুভাকাংক্ষী। তো কেনেকুৱা লাগিছে নৱ? বহুত ভাল লাগিছে। আৰু অসমবাসীৰ বিষয়ে কি ক'বা, মানে গীতটোৰ আঁকোৱালি লোৱাৰ বিষয়ে? অসমবাসীকে ৰাইজক এইটো ৰিকুৱেষ্ট কৰিম যে গীতটো আঁকোৱালি লয়। অসমীয়া গ্ৰাম্য জীৱনৰ এখন হেৰাই যোৱা ছবি, বৰ্তমান আধুনিকতাৰ পৰশত হেৰাই গৈছে, যান্ত্ৰিকতাৰ ভিৰত যেন হেৰাই গৈছে এখন ছবি, সেয়া হৈছে গৰু গাড়ী। আজি এই গীতটোত এখন গৰু গাড়ী ব্যৱহাৰ কৰা হৈছে আৰু গীতটো এটা পুৰণি গ্ৰাম্য জীৱনৰ দৃশ্য আপোনালোকৰ আগত দাঙি ধৰিবলৈ যথেষ্ট কষ্ট কৰিছে ডাইৰেক্টৰে। কেনেকুৱা লাগিছে আজি? ভালেই লাগিছে। আগৰ পুৰণা লাইনতে মই এইটো ল'ৰাকালৰ পৰা গাড়ী চলাই আছোঁ, বিয়াতো চলাওঁ, প্ৰচেচনতো নিওঁ, ইয়ালৈও এয়া ৰাইজে বিচাৰিলে আহিলোঁ। হয়, আপোনাৰ কিমান বছৰ হ'ল? মোৰ 68 হৈছে। 68 বছৰ হৈছে ন? এই গৰু গাড়ী কিমান বছৰ বয়সৰ পৰা চলাইছে? ল'ৰাকালৰ পৰা চলোৱা। হয়, আপুনি কিমান দূৰ দূৰ যায় গৰু গাড়ীত? গৰু গাড়ী যাওঁ এতিয়া অন্তত 18-20 কিলোমিটাৰলৈকে ধৰি মই গাড়ী আপোনাৰ নিছোঁ। আজি গানটোত শ্বুটিঙত অংশ ল'বলৈ পাই কেনেকুৱা লাগিছে? আপুনি ওলাবতো গানটোত, ভাল লাগিছে? ভাল লাগিছে, ভাল লাগিছে। এতিয়া মই আজি অহাও অন্তত 12-14 মাইল ৰাস্তা হ'ব কি জানি ইয়ালৈ। অঁ, বহুত দূৰ আহিছে। পুহমজুগুনীয়া দগাঁৱৰ পৰা আহিছোঁ। হয়, যোৰহাট গৰখীয়া দল। গৰখীয়া দল, হয় হয় হয়, ঠিক আছে। আমাৰ গানটো ভাল হওক, আশীৰ্বাদ কৰিব দেই। এতিয়া বিচাৰে ৰাইজে, এতিয়া আৰু আহোঁ। হয়, ঠিকে আছে, ঠিকে আছে। পুৰণা হেৰিকে ৰাখিছোঁ আৰু। বৰ গৰুকেইটা বৰ ধুনীয়াকৈ আপডাল কৰি ৰাখিছে আপুনি। হয়, ঠিক আছে বৰ্তা। কোনে মাৰিলি? কিয় ইজনী এজনী ঘৰ বান্ধাৰ ঘৰত নাই।
আমি প্রথম দিনা আমার শুটিং শেষ করছো, ভালো কুশলে কাম হয়ে গেছে, কাম ভাল হয়েছে বলে ভাবিছো, আমি ভাবিছো মানে কাম ভাল হয়েছে, দেখা এতালে যান শর্ট লো ইমান ভাল হয়েছে, বাকি এডিটিংত দেখা যাব ইমান ভাল হব। আমার গোটে টিমটে ধুনিয়া কাম করেছে, কষ্ট করেছে বহুতে সকলে, নাচনীখিনি বিশেষকে নাচনীখিনি বহুত কষ্ট হয়েছে, আমার টেকনিশিয়ান সবরে কষ্ট হয়েছে। সেকেন্ড ডে আকো স্টার্ট করিম দুদিনমানের পিছতে, সেকেন্ড ডে কামখিনি কমপ্লিট করে এডিটিং করে আপনাদের মাজতে গানটো আগবাই দিম, আপনাদের গানটো চাব, লাইক করব, শেয়ার করব, আর সকলকে আগবাড়ি যাওয়ার সহায় করব। থ্যাংক ইউ।